উভতি আহিছো খন্তেক বিৰতিৰ পাছত এই মুহূৰ্তৰ আন এটা গুৰুত্বপূৰ্ণ খবৰ নিউজ এইটিনৰ বাতৰি প্ৰভাৱ জয়মালা গানিবলৈ তামিলনাডুলৈ যাব বন বিভাগৰ দল আৰু লগতে নটা হাতী গণনাৰ ব্যৱস্থা গ্ৰহণ কৰিব শুকুৰবাৰে তামিলনাডুলৈ যাব বন বিভাগৰ দল আজি জনতা ভৱনত জয়মালা সন্দৰ্ভত বৈঠক অনুষ্ঠিত হ'ব মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাৰে বৈঠকত বহিব বন মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী বন বিভাগৰ সূত্ৰৰ পৰা প্ৰকাশ এই তথ্য তামিলনাডু মন্দিৰত জয়মালাৰ ওপৰত অত্যাচাৰ চলিছিল কি বাতৰি ইতিমধ্যে সৰ্বতে প্ৰচাৰিত হৈ পৰিছিল এক ভিডিঅ' ভাইৰেল হৈ পৰিছিল তাৰ পিছতে সকলোৰে দৃষ্টি নিবদ্ধ হৈছিল সমগ্ৰ বিষয়টোৰ ওপৰত তাত দেখিবলৈ পোৱা গৈছিলে যে জয়মালা সহায় কৰিবৰ বাবে সকলোৱে আহ্বান জনাইছিল কেনেকৈ উদ্ধাৰ কৰিব লাগে তাক লক্ষ্য কৰি যিটো আৰ টি আই কৰা হৈছিল আৰু জয়মালা সন্দৰ্ভত বহুখিনি তথ্য পোহৰলৈ আহিছিল জয়মালাৰ যি গৰাকী তেওঁ যিহেতু তিতাবৰৰ গতিকে তেওঁ ইতিমধ্যে কৈছে যে আৰ্থিক অভাৱৰ বাবেই তেওঁ জয়মালাক দি দিছিল বা সেই সময়ছোৱাত তামিলনাডুলৈ লৈ যোৱা হৈছিল কিন্তু পৰৱৰ্তী সময়ত বা এতিয়া যিহেতু এতিয়া 2022ত এই ভিডিঅ'টো ভাইৰেল হোৱাৰ পিছতে এতিয়া সৰ্বততে চাঞ্চল্যৰ সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে সকলোৱে দুখ প্ৰকাশ কৰিছে আৰু অতি সোনকালে জয়মালাক উদ্ধাৰ কৰাৰ বাবে আহ্বান জনোৱা হৈছে ঠিক তেনে সময়তে এতিয়া এই খবৰ আহি পৰিছে যে বন বিভাগ এতিয়া ৰাওনা হ'ব বন বিভাগ ৰাওনা হ'ব বন বিভাগৰ দল যাব জয়মালাক লৈ অনা হ'ব আৰু লগতে আন নটা হাতীকো উভতাই অনা হ'ব আজি 4-5 দিন ধৰি আমি প্ৰচাৰ মাধ্যমত দেখি আহিছো যে তামিলনাডুত অসমৰ পৰা যোৱা হাতী এটাৰ ওপৰত যথেষ্ট অত্যাচাৰ হৈছিলে আজি জানিব পাই খুব সুখী হৈছোঁ যে অসমৰ মাননীয় বনমন্ত্ৰী মহোদয়ে আবেলি 7:30 বজাত অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ লগত এই বিষয়ে আলোচনা কৰিব যাতে এই হাতীটো অসমলৈ ঘূৰাই আনিব পাৰি এটা গঠনমূলক চিন্তাৰে আগবাঢ়িছে গতিকে অসম চৰকাৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ লগতে সেই প্ৰত্যেকজন সংবাদকৰ্মী যিসকলে এই বিষয়টো ৰাইজৰ মাজত দাঙি ধৰিলে প্ৰকৃতিপ্ৰেমী অনুষ্ঠানসমূহ যিসকলে এই বিষয়টো সামাজিক মাধ্যমৰ জৰিয়তে ৰাইজৰ মাজত প্ৰচাৰ কৰিলে এই প্ৰতিজনকে মই মোৰ পৰা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ শীঘ্ৰে সাল সলনি ঘটিব অভিভাৱক মন্ত্ৰী নামনি অসমৰ মন্ত্ৰীক উজনিলৈ কৰা হ'ব বদলি উজনিৰ মন্ত্ৰীক দিয়া হ'ব নামনি অসমৰ অভিভাৱকৰ দায়িত্ব জিলাৰ দায়িত্ব থকা একাধিক অভিভাৱক মন্ত্ৰীৰ বিৰুদ্ধে কিছু অভিযোগ পোৱাৰ বাবে এই সাল সলনি কৰা হৈছে বুলি জানিব পৰা গৈছে যিহেতু এই চৰকাৰে অভিভাৱক মন্ত্ৰী নিয়োগ কৰিছিল গতিকে ৰাইজৰ সহায় সহযোগিতা আগবঢ়াবৰ বাবে ৰাইজৰ সুবিধা অসুবিধা জানিবৰ বাবে সেই সমষ্টিসমূহৰ বিষয়ে জানিবৰ বাবে তাত কেনেধৰণে উন্নতি কৰিব পাৰি তাৰ বিষয়ে জানিবৰ বাবে গতিকে তাৰ পিছত কিছু অভিযোগ আহিছে আৰু সেই অভিযোগসমূহৰ ভিত্তিত এতিয়া এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে যে শীঘ্ৰে সাল সলনি ঘটিব অভিভাৱক মন্ত্ৰী নামনি অসমৰ মন্ত্ৰীক উজনিলৈ বদলি কৰা হ'ব উজনি অসমৰ মন্ত্ৰীক নামনিলৈ বদলি কৰা হ'ব বুলি এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে গাহৰি ফাৰ্মে গাঁৱৰ পৰিৱেশ বিনষ্ট কৰাৰ অভিযোগ আৰক্ষীক দিয়াৰ বাবে এজন লোকক গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰা হ'ল মঙলদৈত মঙলদৈত পুনিয়া পকা বাঙিপাৰাৰ ৰত্নেশ্বৰ চহৰীয়া নামৰ এই লোকজনক একেখন গাঁৱৰে 3 ভাই ককাই গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিলে কাৰণ এইগৰাকী লোকৰ এটাই দুখ আছিল তেওঁ আৰক্ষীক খবৰ দিছিল যে গাহৰি ফাৰ্মৰ বাবে যিহেতু এই গাহৰি ফাৰ্মখনৰ বাবে পৰিৱেশ বিনষ্ট হৈছে বুলি তেওঁ আৰক্ষীক অভিযোগ দিছিল তাৰপিছতে তেওঁ গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰা হয় নিশাৰ ভাগতে প্ৰহাৰ কৰে আৰু তাৰপিছত যথেষ্ট তেওঁ আঘাতপ্ৰাপ্ত হৈছে তেওঁক মঙলদৈ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰে আমাৰ গাঁৱৰে পিংকু ডেকা পপু ডেকা তাৰপিছত হীৰক ডেকা তেওঁলোক লগ লাগি 3জন ভায়েক ককাই লগ লাগি কিনে প্ৰহাৰ কৰিছে তাৰ মুখ্য কাৰণটো হৈছে আমাৰ খুৰাই মানে তেওঁলোকে এখন ইলিগেল গাহৰি ফাৰ্ম খুলিছিলে সেইকাৰণে আমাৰ খুৰাই কমপ্লেইন এটা দিছিলে গাঁৱৰ মানুহ তাত গোন্ধত থাকিব নোৱাৰা হৈছে সেইটো কাৰণে কমপ্লেইন দিলে কমপ্লেইন দিয়াৰ পাছত তেওঁলোকে মানে গৰজি আছে তেওঁলোকক আজি থানাৰ পৰা হেৰিও দিছিলে মাতিছিলে থানাত তাৰপিছত তেওঁলোকে মানে গৰজি আছে যে খুৰাক মাৰিব কিবা কৰিব আমাক চবকে মাৰিব সেইটো কাৰণে আজি খুৰাই গাড়ীখন থৈ আমাৰ ঘৰৰ গাড়ীখন থৈ ঠাইঘৰলৈকে গৈ আছিল গৈ থাকোঁতে বাটতে খুৰাই গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিলে মহানগৰীৰ বশিষ্ঠত স্থাপন হ'ব ৰাজ্যিক প্ৰাকৃতিক দুৰ্যোগ প্ৰশমন বিভাগৰ স্থায়ী কাৰ্যালয় 13,70,00,000 টকা ব্যয়েৰে নিৰ্মাণ হ'ব ৰাজ্যিক কাৰ্যালয় আজি কাৰ্যালয়ৰ আধাৰশিলা স্থাপন কৰে ৰাজহ মন্ত্ৰী যোগেন মোহনে 6 বিঘা 3 কোঠা ভূমিত স্থাপন হ'ব কাৰ্যালয়টো 3 মহলীয়া কাৰ্যালয়টো এবছৰৰ ভিতৰত সম্পূৰ্ণ হ'ব নিৰ্মাণ কাৰ্যালয়ত থাকিব মুখ্যমন্ত্ৰীৰ বাবে বিশেষ প্ৰেক্ষাগৃহ মহানগৰীৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপত স্থাপন হ'ব নতুন ৰাজ্যিক দুৰ্যোগ প্ৰশমন বিভাগৰ স্থায়ী কাৰ্যালয় দিছপুৰ ৰাজহ চক্ৰ কাৰ্যালয়ৰ সমীপত স্থাপন হ'ব ৰাজ্যিক দুৰ্যোগ প্ৰশমন বিভাগৰ এই কাৰ্যালয় বাইছৰ আমি শেষত 23ত আমি সুন্দৰ বিল্ডিঙত কামখিনি আমি আৰু কৰিম জনসাধাৰণৰ বহু সুবিধা হ'ব ইয়াতে আহি তেওঁলোকে বিভিন্ন দুৰ্যোগ হ'লে প্ৰাকৃতিক দুৰ্যোগ অন্যান্য দুৰ্যোগৰ এই কামখিনি হৈছে আমি যোৱা বানপানীটোতে আমি দেখিবলৈ পাইছোঁ যে আমাৰ এই বিভাগটোৱে ইমান সক্ৰিয়তাৰে
আজিকালি ডি পি অ'সকল বা চাৰ্গলত ফিল্ড অফিচাৰ চাৰ্গল অফিচাৰ এ ডি চি ৰেভিনিউ ইমান ধুনীয়াকৈ কাম কৰাৰ কাৰণে আমি যিমান আমি এতিয়া এখন 196 মাত্ৰ বুলি কৈছোঁ, কিন্তু সেইকেইজনো মৰিব নালাগে, মই মানুহ এজনো নমৰাটো আমি বিচাৰি আছোঁ। এটা কণীৰ বাবে বৰপেটাৰ হাউলিত লংকাকাণ্ড সংঘটিত হ'ল। বৰপেটাৰ হাউলিত এটা সিজোৱা কণীৰ বাবে প্ৰচণ্ড মাৰপিটৰ ঘটনা সংঘটিত হ'ল। হাউলিৰ কালচাৰ গাঁৱৰ 2 নং অংগনবাড়ী কেন্দ্ৰত এটা সিজোৱা কণীক লৈ সৃষ্টি হ'ল তৰ্কাতৰ্কি, আৰু সেই তৰ্কাতৰ্কি অৱশেষত প্ৰচণ্ড মাৰপিটৰ ৰূপ ল'লে। অংগনবাড়ী কেন্দ্ৰত শিশুসকলৰ মাজত বিতৰণ কৰা হৈছিল সিজোৱা কণী, আৰু এগৰাকী যিহেতু ছাত্ৰ অনুপস্থিত আছিল, আৰু তাৰপিছতে কেন্দ্ৰটোত উপস্থিত হৈছিল হাফিজুৰ খান আৰু তেওঁৰ পত্নী, আৰু তেওঁলোকে এটা সিজোৱা কণী দাবী কৰিছিল। কেন্দ্ৰটো যিহেতু শিশু উপস্থিত নাছিল, গতিকে সেই কণীটো তেওঁলোকক দিয়া নহ'ব বুলি জনালে। তাৰপিছতে তেওঁলোক দুয়োৱে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰিলে। দুয়ো অংগনবাড়ী কেন্দ্ৰটোৰ কৰ্মী শাহজান আহমেদক অপদস্থ কৰাৰ লগতে মাৰপিটো কৰে, আৰু এই ঘটনাৰ পিছতে কণীক লৈ মাৰপিটৰ সৃষ্টি হয়। তাৰে কিছু ভিজুৱেলছ দেখুৱাইছোঁ, এটা সিজোৱা কণীক লৈ কেনেধৰণৰ মাৰপিটৰ সৃষ্টি হৈছে। বয়স আছিল 1 বছৰ 10 মাহ, সেই ল'ৰাজনে খাদ্য নাপায়, বিতৰণৰ খাদ্য নাপায়, বিতৰণত খাদ্য পায়, আমাৰ স্কুলৰ গৰম খাদ্য নাপায়, তথাপি সি খাদ্য এই গৰম খাদ্য আমাৰ সেই কণী খুজিছিল, মই কণী নিদিয়াৰ কাৰণে মোক সুৰলা গুৰি কৈ মোক মাৰিছিল। সিদিনা মোৰ ছোৱালীকো মাৰিছে, মোকো মাৰিছিল, হাবিজোৰে মাৰিছিল, মোক হাবিজোৰে মাৰিছে, আৰু আন মানুহে মোক মোৰ ছোৱালী হালিদা চুলতানা খানমক মাৰিছিল। গুৱাহাটী শোধনাগাৰৰ প্ৰবন্ধক বীৰেন্দ্ৰ কুমাৰ ঝাক গ্ৰেপ্তাৰ কৰা হৈছে। শোধনাগাৰত নিবনুৱা যুৱক যুৱতীৰ চাকৰি দুৰ্নীতিৰ আশ্ৰয় লোৱাৰ অভিযোগ গ্ৰেপ্তাৰ শোধনাগাৰৰ বিষয়াগৰাকী, যিহেতু ঠিকা দিয়াৰ নামত বা চাকৰি দিয়াৰ নামত বিভিন্ন ধৰণৰ অভিযোগ আছে, তেওঁ দুৰ্নীতিৰ আশ্ৰয় লৈছিল। নুনমাটি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে বিষয়াগৰাকীক, আৰু তাতোকৈ ডাঙৰ কথা হৈছে যে তেওঁ এগৰাকী মহিলাৰ নামত এটা ভুৱা ইমেইল খুলি লৈছে। শোধনাগাৰৰ আভ্যন্তৰীণ বিষয় ৰাজহুৱা কৰিছিল এই ইমেইল যোগে। বীৰেন্দ্ৰ কুমাৰ ঝাৰ বিৰুদ্ধে দুৰ্নীতিৰ অভিযোগ উত্থাপিত হোৱাৰ পিছত শোধনাগাৰ কৰ্তৃপক্ষই নুনমাটি থানাত এজাহাৰ দাখিল কৰে। এজাহাৰ ভিত্তিত নুনমাটি শোধনাগাৰৰ আৱাসগৃহৰ পৰাই গ্ৰেপ্তাৰ কৰা হ'ল বিষয়াগৰাকীক। বোকাখাটৰ নুমলিগড় ৰৌদোৱাত খাদ্যত বিষক্ৰিয়া, ৰৌদোৱাৰ প্ৰায় সংখ্যক লোক আক্ৰান্ত হৈছে বিষক্ৰিয়াত। বোকাখাট মহকুমা চিকিৎসালয়ত এই পৰ্যন্ত 4 গৰাকী শিশুসহ 12 জনকৈ লোকক ভৰ্তি কৰোৱা হৈছে। শ্বহীদ কুশল কোঁৱৰ অসামৰিক মহকুমা চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে বিষক্ৰিয়াত আক্ৰান্ত লোকসকলক। ৰৌদোৱাৰ প্ৰভাত কছাৰী নামৰ লোকজনৰ ঘৰত বিয়াৰ খাদ্য খাই বিষক্ৰিয়াত ভুগিলে অঞ্চলবাসীয়ে বমি, পেট বিষ, ডায়েৰিয়াত আক্ৰান্ত হৈ ৰৌদোৱাৰবাসী মহকুমা স্বাস্থ্য বিভাগে ততাতৈয়াকৈ ৰৌদোৱালৈ প্ৰেৰণ কৰিছে চিকিৎসক আৰু নাৰ্ছৰ দল, আৰু তেওঁলোকৰ বৰ্তমান অৱস্থা সুস্থিৰ বুলি জানিব পৰা গৈছে। এখন বিয়াত দিয়া খাদ্যত বিষক্ৰিয়া হয় ৰৌদোৱাৰ প্ৰায় সংখ্যক লোক আক্ৰান্ত হৈ পৰে বিষক্ৰিয়াত। বোকাখাট মহকুমা চিকিৎসালয়ত এই পৰ্যন্ত 4 শিশুসহ 12 জনক ভৰ্তি কৰোৱা হৈছে। শ্বহীদ কুশল কোঁৱৰ অসামৰিক মহকুমা চিকিৎসালয়তো ভৰ্তি হৈছে বিষক্ৰিয়াত আক্ৰান্ত এইসকল লোক, কেইবাগৰাকীও শিশু আছে তাৰ ভিতৰতে। তেওঁলোকৰ ডায়েৰিয়াত আক্ৰান্ত হৈ ৰৌদোৱাৰবাসী মহকুমা স্বাস্থ্য বিভাগে ততাতৈয়াকৈ তেওঁলোকক লগতে তেওঁলোকৰ চিকিৎসাৰ বাবে ইতিমধ্যে চিকিৎসক আৰু নাৰ্ছৰ দল প্ৰেৰণ কৰিছে। লগে লগে আমাৰ ব্লকৰ ফালৰ পৰা টীম এটা গৈছে, আৰু তেওঁলোকে এটা যিখিনি তাতে প্ৰাথমিক শিক্ষা দিব তাতে দিছে, আৰু যিসকল অলপ বেছি তেওঁলোকক ইয়ালৈ পঠিয়াই দিয়া হৈছে, আৰু সেইমতে আমি এডমিশ্যন এতিয়া দিছোঁ আৰু ট্ৰিটমেণ্টো আৰম্ভ কৰিছোঁ। মই ভাবোঁ ভাল সোনকালে ভাল হ'ব লাগে তেওঁলোকক। ইয়ালৈ আমি 7 জন আহিছে এতিয়ালৈকে, বাচ্চা মানে সৰু ল'ৰা ছোৱালী 2 জন আছে, বাকীখিনি অকণমান এডাল। কালি আমাৰ ঘৰৰ ওচৰতে তুলনি বিয়া এখন আছিলে, মানে তাতে খাইছিলোঁ, তুলি মিয়াই খাব গৈছিলোঁ। তাৰপাছৰ পৰা মানে পাছনিশাৰ পৰা আমাৰ মানে এতিয়া শৌচ, বমি, পেট বিষ, কাহ বিষ হৈছে খুব, মূৰ ঘূৰণি তেনেকুৱাবিলাক হৈছে মানে। মাছ আৰু দাইল আৰু ভাত, তেতিয়া একো নহ'ল, 1টা বজাত ৰাতিপুৱা বমি আৰু পায়খানা আৰু পেট। ডুমডুমাৰ ফিলবাৰীত নৃশংস হত্যাকাণ্ডৰ ঘটনা, পত্নীক অকথ্য নিৰ্যাতন কৰি হত্যা কৰিলে স্বামীয়ে, জ্বলি থকা ফলা খৰি গৰম লোহাৰে মৰিয়াই মৰিয়াই হত্যা কৰা হ'ল পত্নীক। ফিলবাৰী চিকৰাজানত এই হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে। ইতিমধ্যে জুৱেল ওৰাঙক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। ডুমডুমাৰ ফিলবাৰীত নৃশংস হত্যাকাণ্ড, পত্নীক অকথ্য নিৰ্যাতন চলাই হত্যা কৰিলে স্বামীয়ে, জ্বলি থকা ফলা খৰি গৰম লোহাৰে মৰিয়াই মৰিয়াই হত্যা কৰিলে। ফিলবাৰী চিকৰাজানত এই হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে। হত্যাকাৰী জুৱেল ওৰাঙক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে।
আর পত্নীক অকথ্য নির্যাতন করে হত্যা করে স্বামী ইতিমধ্যে আরক্ষীর জালত পড়েছে স্বামী ডুমডুমা ফিলবাড়ীতে নৃশংস হত্যাকাণ্ডের ঘটনা সংঘটিত হয়েছে ফলাখড়ি গরম লোহারে মারপিট করে আর তারপরে মৃত্যু হয় পত্নী আর ইতিমধ্যে আমি কইছো যে আরক্ষীর জালত পড়েছে হত্যাকারী ডুমডুমার ফিলবাড়ীতে এই ঘটনা সংঘটিত হয়েছে জুয়েল ওরাংক ইতিমধ্যে আরক্ষী গ্রেপ্তার করবলে সক্ষম হয়েছে আর ঘটনাস্থলীত আরক্ষীর লোক উপস্থিত হয়েছে এই লোহা তারপর উদ্ধার করা হয়েছে জব্দ করা হয়েছে ফলাখড়ি মারি মারি হত্যা করা হয়েছে পত্নীক ফলাখড়ি মারি মারি হত্যা করেছে লোহা প্রয়োগ করেছে তারপরে ঘটনাস্থলীত আরক্ষী উপস্থিত হয়ে ঘটনাস্থলীর গ্রেপ্তার করেছে হত্যাকারীক দরঙ্গর দলগাঁওত আরক্ষী বুধবারে সন্ধিয়া বৃহৎ পরিমাণের গাঞ্জার সহিতে তিনজন গাঞ্জা সরবরাহকারীক আটক করবলে সক্ষম হয়েছে দলগাঁও থানার এদল আরক্ষী বুধবারে সন্ধিয়া লালপুলত রাষ্ট্রীয় ঘাইপথত তালাশি চলায় AS12AD0780 নম্বরের বলেরো বাহনখনের 20 কেজি 500 গ্রাম গাঞ্জা জব্দ করেছে গাঞ্জাখিনি 4টা বস্তাত ভরায় বাহনখনত লুকাই আনা হয়েছিল আরক্ষী গাঞ্জাখিনির সহিতে তিনি গাঞ্জা সরবরাহকারীক আটক করেছে সোধা পোছা বর্তমান অব্যাহত রাখা আছে তার ভিতর এই তিনজনের নাম হয়েছে জিতু ডেকা মানব ডেকা আর আন এজনের নামও জিতু ডেকা বিকাশ ডেকা আর বিকাশ ডেকা তিনজনক ইতিমধ্যে আরক্ষী আটক করেছে আর সোধা পোছা অব্যাহত রাখিছে এখন গাড়ীত লালপুরৰ পৰা বসিমাৰী অভিমুখে কিছু সংখ্যক গাঞ্জা লৈ আহিছে বুলি জানিব পাৰোঁ সেই অনুসৰি আমি আপোনাৰ লালপুরৰ পৰা আগত মধুপুৰত আমি নেকাচিং বহোঁ নেকাচিং বহাই থকাতে এখন বলেৰো গাড়ী নাম্বাৰ AS12AD0780 অহা গাড়ীখন অহা দেখি আমি গাড়ীখন ৰাখোঁ ৰাখি পেলাই গাড়ীখন চেক কৰাৰ সময়ত গাড়ীখনত 20 কেজি 500 গ্রাম আমি গাঞ্জা পাওঁ আৰু লগতে তিনজন মানুহক আমি এই সংক্ৰান্তে ইতিমধ্যে আটক আজি বিশ্ব প্রিমেট দিবস বেসরকারী সংস্থা কর্বেট ফাউন্ডেশনের সহযোগত কাজিরঙ্গা রাষ্ট্রবিজ্ঞান কর্তৃপক্ষ বিশেষ কার্যসূচীরে উদযাপন করে প্রিমেট দিবস উল্লেখযোগ্য যে বর্তমান সময়ত মলুয়া বান্দরের সঙ্গে জাতি বান্দর আর মানুষের সংঘাত দিনক দিনে বৃদ্ধি পাবলে লৈছে বান্দরের আতঙ্কর পৰা রক্ষা পাবলে মানুষের সরকারের ওসর আবেদন নিবেদন করবলগিয়াও হয়েছে তার মাজতে একাংশ দুষ্প্রাপ্য বান্দর সংরক্ষণের সজাগতা সৃষ্টির উদ্দেশ্যে বিশ্ব প্রিমেট দিবস পালন করে আহিছে বিশ্ব সম্প্রদায় সমগ্র বিশ্বর কাজিরঙ্গা রাষ্ট্রবিজ্ঞান কর্তৃপক্ষ উদযাপন বিশ্ব প্রিমেট দিবস প্রিমেট দিবস উপলক্ষে কিছু সংখ্যক মহাবিদ্যালয়ের ছাত্র ছাত্রীক কাজিরঙ্গার পানবাড়ি সংরক্ষিত বনাঞ্চলত ক্ষেত্র পরিদর্শন করা হয় ইয়ার পাছতে অসমৰ বনাঞ্চলত বিচরণ করা হলো বান্দর বা হলক গিবনকে আদি করে বান্দরের বিভিন্ন প্রজাতির বিষয়ে ছাত্র ছাত্রীসকলক পরিচয় দাঙি ধরে বিশেষজ্ঞ সকলে উল্লেখযোগ্য যে কাজিরঙ্গা রাষ্ট্রবিজ্ঞানত 5টা প্রজাতির বান্দর দেখিলে পোৱা যায় লাজুকী বান্দর হলো বান্দর মলুয়া বান্দর জাতি বান্দর আর টুপিমুড়িয়া বান্দর তদুপরি 10টা আর ভারত 22টা প্রজাতির বান্দরের বিচরণ দেখিলে পোৱা যায় Very few people are aware that such a species exists in India. এইবার মানে আপনার অল্প বহল ভিত্তিক ওসর কলেজের লোয়াশালীখিন তিনখন কলেজের লোয়াশালীখিন কর্বেট ফাউন্ডেশনের সহযোগত যেটা আয়োজন করা হয়েছিল আর ইয়াতে কেবাজনো বক্তায় এই বান্দরের রেসাস মেককর যেটো সমস্যা এই অঞ্চলত মানুষের যেটা সংঘাতময় পরিস্থিতি সেইটোর সলিউশনের কিছু ভাল আলোচনা এটা হয়েছিল সজাগতার কারণে গহপুর জলজীবন মিশনের নামত একাংশ ঠিকাদারে চলা লুণ্ঠনের ফলত এটিপি বিশুদ্ধ খাওয়াপানির বঞ্চিত হবলগা হয়েছে রাইজ পশ্চিম কলাবাড়ী পঞ্চায়েতের অন্তর্গত সকুরাকে ধরে কেবাখনো গাঁত পানির টেপ 3-4 মাসের পূর্বে পুতিলে যদিও আজি পর্যন্ত কিন্তু তাত পানি নাই বা রাইজে পানির সুবিধাখিনি নাপালে যার বাবে নদীর লেতেরা পানি খাই জিয়াই থাকবলগা হয়েছে অভিযোগ উত্থাপন করেছে জানাইছে যে কেনে ধরনের বারম্বার বিভাগক বা বিভাগীয় লোকক অবগত করার পিছতো কিন্তু কোনো ধরনের সুব্যবস্থা নাপালে হয় আজি আমার ইয়াত পানিতে বহুয়া জলজীবন নামের আসনিখনের পানিতে বহুয়া আজি 6 মাস মানেই হল কিন্তু আমি পানির নামত আসনিখনের টেপটহে দেখবলে পাইছো কিন্তু পানি আজিলেক হতে দেখা নাই গতি আমার পানির অবিহনে একো কামেই নহয় দিনের দিন দৈনন্দিন জীবনত পানিকে প্রয়োজন হয় গতি আমি ভাল পানি নাপালে মানে বেয়া পানিকে খাবলৈ খাইটো জিয়াই থাকিব লাগিব গতি আমি ভাল পানি খাবলে পোৱা নাই এতিয়ালৈকে আমি নদীর বেয়া পানিকে খাই আছো যত নেকি নদীর মরাশ বা অন্যান্য গেলাপচা বস্তু বা নদীর ধুই পখালি অনা সাফা করে অনা যিকোনো বস্তুবিলাক লেতেরা ফেলাব সেইবোৰকে আমি ধুবলগীয়া হয়েছে কাপড় কানি বা সৰু পোৱালীক গা ধুবলগীয়া হয়েছে নিজেও গা পা ধুবলগীয়া হয়েছে তার কারণে আমার মানুষবিলাকৰ চৰ্ম ৰোগ হৈছে
ৰূপহীহাটৰ মাগুৰমাৰীত লোমহৰ্ষক হত্যাকাণ্ডৰ ঘটনা। ভতিজাকে ঘপিয়া হত্যা কৰিলে নিজৰ খুৰাকক। নিহত লোকজন হৈছে তালেব হুছেইন। চিকিৎসালয়লৈ অনাৰ পথতে মৃত্যু হৈছে তালেবৰ। পৰকীয়া প্ৰেমৰ বাবে এই হত্যাকাণ্ড সংঘটিত হোৱাৰ কথা কোৱা হৈছে। ৰূপহীহাটৰ মাগুৰমাৰীত লোমহৰ্ষক হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে ভতিজাকে ঘপিয়া হত্যা কৰিলে খুৰাকক। নিহত লোকজন হৈছে তালেব হুছেইন। চিকিৎসালয়লৈ অনাৰ পথতে মৃত্যু হৈছে তালেবৰ। পৰকীয়া প্ৰেমৰ বাবে এই হত্যাকাণ্ড সংঘটিত হোৱা বুলি জানিব পৰা গৈছে। হোজাইত বিদ্যালয় চৌহদৰ দুজোপা গছ কটাক লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। হোজাইৰ বৰডংকী চৰকাৰী প্ৰাথমিক বিদ্যালয়ত সংঘটিত হৈছে নাভূত নাশ্ৰুত ঘটনা। বিদ্যালয় পৰিচালনা সমিতিৰ সভাপতি আৰু প্ৰধান শিক্ষকে মিলি প্ৰায় এশ বছৰ পুৰণি দুজোপা গছ কাটি দিয়াৰ পিছতে এতিয়া জাঙুৰ খাই উঠিছে স্থানীয় ৰাইজ। প্ৰধান শিক্ষক আৰু বিদ্যালয় পৰিচালনা সমিতিৰ সভাপতি সৌৰাজ চৰিত্ৰৰ বাবে বিদ্যালয়খনৰ উন্নয়নৰ দিশত পিছপৰি থকাৰ বুলিও ৰাইজে অভিযোগ উত্থাপন কৰিছে। ইফালে অবৈধভাৱে গছ দুজোপা কাটি 8,000 টকাত বিক্ৰী কৰাৰো অভিযোগ উত্থাপন হৈছে। ফলত স্থানীয় ৰাইজে গছজোপা কটা সংক্ৰান্তত বন বিভাগক অভিযোগ উত্থাপন কৰিছে। ইংৰাজীত মানে স্থাপন হৈছিল, বহুত পুৰণা স্কুলখন হয়। ইমান বয়স হোৱাৰ পিছতো স্কুলখনত কোনো উন্নতি নাই। তাৰ একমাত্ৰ কাৰণ হৈছে স্কুলখনৰ যি পৰিচালনা কমিটি আছে, এই কমিটিখনৰ দুৰ্নীতিৰ কাৰণ। দুটা গছ আছিলে, গছ দুইজোপা প্ৰায় এশ বছৰমান পুৰণা হ'ব। এই গছ দুজোপা কিবা কাৰণত নাজানো কি প্ৰয়োজন হ'ল, এই স্কুল কমিটিৰ পৰিচালনা কমিটিৰ সভাপতি আৰু এই বিশেষকৈ স্কুলৰ প্ৰধান শিক্ষকজনে মিলি আৰু স্কুল কমিটিখনত আৰু 8-10 জনীয়া কমিটি আছিলে, বাকী কমিটি কোনো মানুহে নজনাকে দুজন আৰু তিনিজন মানুহে মিলি পেলাই গছজোপা কাটিলে। কাটি ইয়াৰ ওচৰৰ মানুহ এজনৰ হাতত 10,000 টকাত বিক্ৰী কৰিছে বুলি আমি ক'লোঁ। গুৱাহাটী কমাৰ্চ কলেজৰ সমীপৰ পিচ ৱেলনেছ ফাউণ্ডেশ্যনৰ নিচামুক্তি কেন্দ্ৰটো আজি পৰ্যবেক্ষণ কৰিবলৈ যায় মন্ত্ৰী পীযুষ হাজৰিকাই। কাঠফুলাৰ দৰে গঢ় লৈ উঠা নিচামুক্তি কেন্দ্ৰসমূহত পৰ্যাপ্ত ব্যৱস্থা নাই আৰু সেয়া তেওঁ দেখা পাই হতভম্ব হৈ পৰে। এটা নিচামুক্তি এই যি বিশেষ নিচামুক্তি কেন্দ্ৰ য'ত উপস্থিত হৈছিল মন্ত্ৰীগৰাকী, তাৰ পিছতে তেওঁ তাত প্ৰত্যক্ষ কৰিলে যে 4টা কোঠাত 60ৰো অধিক ড্ৰাগছ আসক্ত লোকক ৰখা হৈছে। পিচ ৱেলনেছ ফাউণ্ডেশ্যনৰ স্বত্বাধিকাৰী শিলাজী চক্ৰৱৰ্তীক ধমক দিয়ে মন্ত্ৰীগৰাকীয়ে আৰু লগতে তেওঁ কয় যে শনিবাৰে গুৱাহাটীৰ সকলো নিচামুক্তি কেন্দ্ৰ হৈতে এক বৈঠকত বহিব মন্ত্ৰীগৰাকী। এতিয়া কোনে কাউন্সিলিং দিয়ে, কোনে ট্ৰিটমেণ্ট কৰে, একো অৱস্থাই নাই। এইটো হ'ব, এইটো মোৰ দিনত নহ'ব। মই দুইজনকে এৰেষ্ট কৰিম, এতিয়া দুইজনকে ইমিডিয়েট এৰেষ্ট কৰিম, এতিয়া মই পুলিচ আন্দাৰ মাতাই আছো। মই এইটো নহ'ব নহয়, এইটো পৰিৱেশ নহয়, থাকিব দিটো নহয় মই। আৰু ইয়াতেতো গোটেই ড্ৰাগ বিক্ৰী হৈ ভাং খাই আছে ইয়াতে। হা পুলিচে, মই আপোনালোকক জানো। শোণিতপুৰৰ বৰচলাৰ চিতলমাৰী বৃহৎ উচ্ছেদ অভিযানক লৈ মাত্ৰ মাজত আৰু এটা দিনহে বাকী আছে, দুটা দিন বাকী আছে, গতিকে তাৰ বাবে ব্যাপক সমৰ সজ্জা আৰম্ভ হৈছে। উচ্ছেদৰ বাবে সকলো প্ৰস্তুতি ইতিমধ্যে সম্পূৰ্ণ হৈছে। আমি কালিও কৈছিলোঁ যে তাত যিহেতু কেম্প কৰা হৈছে, প্ৰশাসনৰ লোক তাত উপস্থিত হৈছে, তাত টহল দিয়া হৈছে আৰু 3 ছেপ্টেম্বৰত এই উচ্ছেদ অভিযান চলিব। আজি পৰিস্থিতিৰ বুজ ল'ব বিশেষ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে। উচ্ছেদ হ'ব লগা ঠাইত এয়া আৰক্ষীয়ে টহল দিছে আৰু বৃহৎ এক দল তাত দেখিবলৈ পোৱা গৈছে। আজি কিছুদিনৰ পৰা তাত যিহেতু বাহৰ পাতি লৈছে, আৰক্ষীৰ লোকে বাহৰ পাতি লৈছে, তাত কেম্প কৰা হৈছে, আনকি তাত নিৰীক্ষণ কেন্দ্ৰও স্থাপন কৰা হৈছে যাতে কোনো ধৰণৰ তাত অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি নহয়, যাতে কোনো ধৰণৰ সংঘাতৰ সৃষ্টি নহয়, গৰুখুটিৰ দৰে যাতে অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি নহয়, তাৰ বাবে ইতিমধ্যে তাত বাহৰ পাতি লৈছে, নিৰীক্ষণ কেন্দ্ৰ ৰখা হৈছে, সেয়াও ইতিমধ্যে গোটেইখিনি তাত তৈয়াৰ কৰি লোৱা হৈছে যাতে কোনো ধৰণৰ ঘটনা সংঘটিত নহয় আৰু অতি শান্তিপূৰ্ণভাৱে যাতে এই উচ্ছেদ অভিযান চলে। আৰু এইখিনিতে উল্লেখ কৰিব পাৰি যে তাত যিসকল অবৈধভাৱে আছিল ইতিমধ্যে তাৰ পৰা ঘৰ দুৱাৰ ভাঙি তেওঁলোক তাৰ পৰা অন্য ঠাইলৈ আঁতৰি গৈছে। আৰু হৰেণ ভূমিজৰ প্ৰতিবেদন আগবঢ়াই ইভিনিং হেডলাইনছৰ পৰা বিদায় লৈছো, নমস্কাৰ। বৰচলাৰ চিতলমাৰীত 3 ছেপ্টেম্বৰত উচ্ছেদ অভিযান হ'ব আৰু উচ্ছেদৰ পূৰ্বে দেখা গৈছে আৰক্ষীৰ ব্যাপক সমৰ সজ্জা। আমি পৰিৱেশ দেখুৱাম, এয়া হৈছে যি কেম্প স্থাপন কৰা হৈছে চিতলমাৰীৰ। এই চিতলমাৰী যি আদৰ্শ মহাবিদ্যালয়, মহাবিদ্যালয়ত এনেদৰে যি আৰক্ষীয়ে নিয়ন্ত্ৰণ কক্ষ স্থাপন কৰিছে, এই ঠাইতে আৰক্ষীয়ে সম্পূৰ্ণৰূপে আচলতে সমৰ সজ্জাৰে 3 ছেপ্টেম্বৰত উচ্ছেদ অভিযান চলাবলৈ সম্পূৰ্ণৰূপে সাজু হৈছে। আমি দেখুৱাইছোঁ
যিসকল নিরাপত্তারক্ষী ইয়াতে মোতায়েন করা হয়েছে আর তেওঁলোকক আসলে ইয়াতে প্রশিক্ষণ দিয়া হয়েছে কেনে ধরনের আসলে উচ্ছেদ অভিযান চলোয়া হব এই সমগ্র দিক আসলে ইয়াতে পর্যবেক্ষণ করে থাকা হয়েছে সন্তেক সময়ের পিছতে আসলে আরক্ষীর শীর্ষ আরক্ষী বিষয়া জিপি সিং ইয়াত আহি উপস্থিত হব আর সমগ্র দিক চোয়া চিতা করব কেনে ধরনের আসলে উচ্ছেদ অভিযান চলাব এই সমগ্র দিক চোয়া চিতার বাবে জিপি সিং সন্তেক সময়ের পিছত ইয়াত আহি পাব আমি দেখাইছো পরিবেশ কেনে ধরনের ইয়াতে অগ্নি নির্বাপক বাহিনীও সাজু করে তোলা হয়েছে ব্যাপক আরক্ষী বাহিনী সমর সজ্জা গড়ি তোলা হয়েছে স্বাস্থ্যকর্মী সকল ইয়াত আছে তেওঁলোকও আছে সমগ্র দিক আসলে চোয়া চিতা করা হয়েছে এনেদরে নিয়ন্ত্রণ কক্ষ এই নিয়ন্ত্রণ কক্ষ ইয়াতে স্থাপন করা হয়েছে মুঠর ওপর 3 সেপ্টেম্বরত বৃহৎ উচ্ছেদ অভিযান চলাবলে প্রশাসন সাজু হয়ে পড়েছে আর তার পূর্বে দেখা গেছে আরক্ষীর ব্যাপক সাধারণ।